Esto, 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 esto. Hello everyone, কি খবৰ সকলোৰে আশা কৰিছোঁ সকলো ভালে আছে আৰু এয়া ৰাতিপুৱা সময় ল'ৰাটোৱে তাক শুওৱা নাছিলোঁ অলপ খেলিবলৈ দিলোঁ সেই খেলি আছিলে আৰু তাৰ মাজতে ময়ো কাম বনবিলাক কৰি আছোঁ প্ৰায়খিনি কাম হৈ গ'ল এই বিচনাকেইখন জোকাৰিবলৈ আছিলে আৰু সেয়া তাৰ লগতে লাগি কৰি মানে এটা এটাকৈ কাম কৰিছোঁ সিও সাৰ পাই থাকিলে কাম যিহেতু কৰিব নোৱাৰোঁৱেই সেইকাৰণে তাৰ লগত অলপ লাগি কৰি খেল ধেমালি কৰি মেলি লাষ্টত তাক খুৱাই লওঁ খুৱাই লোৱাৰ পাছতহে বাকী কামবিলাক কৰোঁ এতিয়া বিচনাকেইখনহে জোকাৰি লৈছোঁ এয়া তাৰ লগত খেলিব নাচিব লগা হৈছে সিও ইফালে সিফালে দৌৰি ফুৰিছে এইবিলাক দেখিছেনে এইটো ৰুম কি কৰি থোৱা আছে এইবিলাক বিচনা চিচনা চব ঠিক কৰা হৈছিলে আকৌ বেয়া কৰিলে যিমান পুতলা আছিল চব উঠাই মেলি মানে আকৌ জেগালৈ কৰিছোঁ সেয়া এই ভিডিঅ'টো আগত আহিছিল আৰু তাৰপিছতে তাৰ টোপনিও ধৰিছে আৰু সেইকাৰণে ভাবিলোঁ তাক খুৱাই দিওঁ আৰু খুৱাই কৰিহে যিহেতু কামবিলাক কৰিব পাৰিম চ' তাকে মই খুৱাবলৈ চেষ্টা কৰি আছোঁ আৰু তাক খুৱাই লোৱাৰ পিছত মই একেবাৰে আবেলিহে ভিডিঅ'টো শ্বুট কৰিছোঁ আৰু এয়া মানুহজন অহাৰ পাছত মই চাহ বনাবলৈ আহিলোঁ আজি বহুত দিনৰ পিছত ভিডিঅ'ত মানুহজন ওলাব আৰু তেওঁ কৈছে মোক ভিডিঅ' নুলিয়াবা ভাল নালাগে তেওঁ মানে আজিলৈকে তেনেকৈ আহি পোৱা নাই যে সেইকাৰণে ভাল নাপায় ওলাওঁতে কৈছে মোৰ মুখত কিবা ষ্টিকাৰ দি দিবা তাৰ মাজতে ভিডিঅ'টো বনালোঁ আৰু তেওঁৰ ডিমাণ্ড আছিলে যোৱাকালি বেংগন কা ভাৰ্তা খালে চ' আজি মানে পালক পনীৰ খাবলৈ মানে মন কৰিছে পালক আনি থৈছিলে আৰু পনীৰো অলপ লৈ আনিলে আৰু ইফালে সেইকাৰণে খাম বুলি ভাবিছোঁ আৰু এয়া চাহ যোগাৰ হৈ গ'ল চানা টানা লৈ লৈছোঁ চানা টানা আমি নেখাওঁৱেই বাৰু ল'ৰাটোৱেহে খাব আৰু এয়া দেখিলেনে দুটা বেলেগ ডিজাইনৰ কাপ কাৰণ চাৰিটা কাপ উলিয়াই থৈছোঁ এই সৰু চাইজৰ কাপকেইটা হৈছে আগৰ কাপ বাকীবিলাক চব ভাঙি থাকিল আৰু এতিয়া বেলেগ ছেট এটা উলিওৱা হৈছে আৰু সেয়া আমি চাহ তাহ খাইছোঁ চানাখিনি ল'ৰাটোৰ কাৰণেই অনা হৈছিলে কিন্তু বাপেকে খাইছে আৰু তাৰপৰাই আৰু সি প্লেটত দিলে নেখায় গোটেইখিনি সি চানা বিচনাত পেলাই ল'ব পেলাই লৈ তাৰপৰা এটা দুটাকৈ খুটিয়াই খুটিয়াই এটাকৈ খায় তাৰপিছত চব আধা আধি খায় শেষ হ'লে তাৰপিছত যিখিনি বাচে কৰে সেইখিনি আকৌ বাপেকৰ মুখত এটা এটাকৈ দি থাকে আৰু বাপেকক চাই লওক আমি তেনেকৈ মানে সময় নাপাওঁৱেই এনেকৈ কথা বতৰা পাতিবলৈ খুব কম সময় পাওঁ আৰু এইখিনি সময়ে মানে দিনটো কি কি হ'ল নহ'ল চব পতা কৰা হয় এয়া দেখিছেনে চব বিচনাত চব সিচলতি কৰিলে আৰু এয়া এটা এটাকৈ চব মানে খোৱাবলৈ আৰম্ভ কৰিছে আৰু মই আকৌ চাহ তাহ খাই মেলি বাচন চাচন ধুই মেলি এইখিনি দুপৰীয়াও বাচনখিনি তেনেকেই আছিলে আৰু সেইকাৰণে ভাবিলোঁ গোটেইখিনি সামৰি কৰি লওঁ কাৰণ ভাত বনোৱা সময় হৈ গৈছিলে আৰু মই এই পালেংখিনি আগতীয়াকৈ মানে চাফ চিকুণ কৰি থৈছিলোঁ আৰু এয়া কেৰাহীত মই এইখিনি এবাৰ ব্লাঞ্চ কৰি ল'ম গৰম পানীত এবাৰ দুই তিনিটামান উতল অহালৈকে ৰখাই ল'ব লাগিব আৰু যিহেতু এইখিনি বনাওঁতে অকণ সময় ল'ব আৰু সময় লোৱাৰ বাবে মানে মানুহজনে ক'লে যে মোক অকণমান কিবা এটা লাগি ভাগি দিওঁ তেওঁ প্ৰায় কামত লাগি কৰি দিয়ে মোক মাংস চাংস বনালেও আটা নহৰু পিঁয়াজ আলু চব গুচোৱা কৰা কাম তেওঁ চব কৰি দিয়ে আৰু এইফালে তেওঁ গুচাই আছে মই এইখিনি অলপ বইল কৰি ল'লোঁ আৰু ইয়াত মাজে মাজে অলপমান এটা দুটা পাত আপোনালোকে দেখিছেনে নাই নাজানো এয়া মই উঠাই দিছোঁ এইখিনি হৈছে চোকা পাত মই প্ৰথমতে ভাবিছিলোঁ পালেঙৰ মাজত কিবা বেয়া পাত ৰৈ গ'ল নেকি কিন্তু পাছতহে মনত পৰিছে চোকা পাত তাত দুটামান সোমাই আছিলে এমুঠিমান আৰু সেইখিনি মানে পানীত গৰম পানীত দি দিয়া হ'ল কাৰণে তেনেকুৱা কালাৰ হৈ গ'ল আৰু এইখিনি মোৰ হৈ গ'ল বইল কৰি মেলি আৰু এইখিনি এতিয়া মই পানী অলপ ঠাণ্ডা পানী অলপ ফ্ৰিজৰ পানী অলৰেডি ৰেডি কৰি থৈ দিছোঁ আৰু তাত মই এইখিনি দি দিম যাতে আচলতে সেইটো বস্তু ঠাণ্ডা পানীত দিয়া হয় যাতে তাৰ কালাৰটো এজ ইট ইজ হয় কালাৰটো যাতে বেয়া হৈ নাযায় এয়া মই ঠাণ্ডা পানীতে দি থৈছোঁ অলপ সময়
5 মিনিট মান রাখি থম আর এইখিনি এখিনি বস্তু দরকার হব জালুক জিরা কাজু জলকিয়া আদা নহরু আর ইফেলে পেঁয়াজ এটাও মানে দিয়ে দিছো এখিনি গোটেখিনি বস্তু মানে পালেংখিনি লগত এবার ভালকে পেস্ট করে লম মত আদাটো দিয়া অকনমান বেশি হয়ে গল আদার টেস্টটো মানে আহিছিলে হেৰিখিনিত পালক পনীৰখিনিত সো আপোনালোকে যিমানখিনি কোয়ান্টিটি হয় সেইখিনি হিচাপত আদা নহৰুটো দিব নহৰুটো বেছিকৈ পৰিলে কেতিয়াবা ভালেই লাগে কিন্তু কেতিয়াবা মানে অকণমান টেষ্টটো বেলেগ হৈ যায় সো আদা নহৰু পৰিমাণটো আপোনালোকে যদি বনায় নিজৰ হিচাপত মানে দি ল'ব আৰু এইখিনি মই পানী অকণমান দি পেলাই এইখিনি পিচি ল'ম গোটেই ফাইন পেষ্ট কৰি ল'ম আৰু আপোনালোকে ইয়াত দেখিব যে ইয়াৰ ঠাণ্ডা পানীত দিয়াৰ কাৰণে ইয়াৰ কালাৰটো এজ ইট ইজ হৈ আছে যাত তাত যি যি বস্তু দিয়া হৈছিলে গোটেইখিনি পেষ্ট হৈ গ'ল আৰু এইফালে পনীৰখিনি মই এনেকৈ কাটি ল'লোঁ আৰু এটা পিঁয়াজ সৰু সৰুকৈ কুটি লৈছোঁ মই আপোনালোকক জাৰটো দেখাইছোঁ কিমান ডাঙৰ আৰু এইফালে ল'ৰাটোৱে পাকঘৰলৈ আহি জলফাই এটা লৈ তাক কামুৰি খাই কৈ শেষ কৰিলে আৰু সেইখিনি পিচি লোৱাৰ পাছত মই ইয়াৰ কেৰাহী উঠাই দিলোঁ আৰু তাত দিছোঁ তেল এক চামুচমান বাটাৰ বাটাৰ দি এইখিনি গলাই কৰি লওঁ আৰু গলি যোৱাৰ পাছতে মই ইয়াত দি দিম জিৰা কেইটামান চৰি মই ইয়াত প্ৰথমতে সেইখিনি পনীৰখিনি প্ৰথমতে ফ্ৰাই কৰি ল'ম পনীৰখিনি অকণমান ফ্ৰাই কৰাৰ পাছতহে মই তাত জিৰা তিৰা দি মানে পিঁয়াজ চিয়াজ দি পেলাই এইখিনি বনাম পনীৰখিনিও অলমষ্ট হৈ গ'ল আৰু যোনখিনি তেল আৰু পনীৰৰ সেই পেষ্ট সেই তেল সেইখিনি আছিল কেৰাহীত সেইখিনিতে মই আকৌ এইখিনি পিঁয়াজ দিছোঁ জলকীয়া শুকান জলকীয়া দুটামান দিছোঁ হালধি নিমখ কাশ্মীৰী মিৰ্চ আৰু শ্বাহী পনীৰ মচলাটোও দি দিলোঁ অকণমান জিৰাটোতো দিছোঁৱেই হালধি নিমখ চব তেনেকৈ আপোনালোকে নিজৰ জোখ হিচাপত দি ল'ব ইয়াত মই যিমানখিনি বনাইছোঁ তাৰ হিচাপত দিছোঁ আৰু মচলাখিনি তেলতে অকণমান ভাজি লোৱাৰ পিছত কাশ্মীৰী মিৰ্চটো আপোনালোকে একদম পাৰিলে তেলতে দিব একদম চিম কৰি পেলাই যেতিয়া চিম কৰি পেলাই দিয়া হয় মচলাটো নজ্বলে আৰু তাৰ কালাৰটো বৰ ধুনীয়া হয় আৰু এইফালে পনীৰখিনি দি ল'লোঁ আৰু যোনটো জাৰ আছিলে মিক্সি জাৰ সেইটোত যোনখিনি বাকী আছিল তাত মই পানী অকণমান দি পেলাই আকৌ অকণ দি ল'লোঁ আৰু ইয়াত মই অকণমান টেষ্ট কৰি চালোঁ নিমখটো অকণমান কম পোৱাৰ কাৰণে মই আকৌ অলপ দি লৈছোঁ আৰু লাষ্টত যিহেতু পনীৰখিনি মই অলৰেডি ফ্ৰাই কৰি থৈছোঁ আৰু সেইকাৰণে লাষ্টত নমোৱা 5 মিনিটমানৰ আগত মই ইয়াত পনীৰখিনি দিছোঁ আৰু লগতে দি দিছোঁ ঘিউ আধা চামুচমান ঘিউ আধা চামুচ দিয়াৰ পিছত ইয়াত মই অকণমান ক্ৰীমটো নাছিলে ক্ৰীম বা আপোনালোকৰ ওচৰত যদি হেৰিটো থাকে খৰটো থাকে বা মালাই থাকে সেইখিনিও দিব পাৰিব দি পেলাই ঘিউ এচামুচ দি পেলাই অকণমান উতল অহালৈ ৰৈ থাকিব আৰু ইফালে ল'ৰাটো মানুহজনৰ লগত আকৌ আহিল তাৰ ডাইপাৰ চাইপাৰ সলনি কৰা দায়িত্ব ৰাতি মানুহজনৰ থাকে সেয়াকে কৰি লৈছে বিচনাখন ঠিক ঠাক কৰি মেলি তাক আজৰি কৰি লৈছে তাৰ খোৱা বোৱা হৈ গ'ল চব খোৱা বোৱা কৰাই মেলি মানুহজনে তাৰ ডাইপাৰ সলাই নুশুৱে বাৰু আমি ভাত খোৱা পাছতহে একলগত শুৱে সি আৰু ইফালে দৰিখন দেখিছেনে ইয়াতে আদা নহৰু ল'ৰাটোৱে মানে আমনি কৰি থকা কাৰণে তাৰ মাজতে মানে ইয়ালৈ আনি পেলাই এবাৰ ঠিক কৰিছিল আমি খাই ল'লোঁ আৰু সিও এবাৰ নামি আহি পেলাই ইয়াত দেখিছেনে গৰম পানীত হাত সোমাই দিছে সময় হ'ল 10:15 আৰু এইখিনি পনীৰ বৰ টেষ্টি লাগিলে আশা কৰোঁ আপোনালোকে ভালেই পালে আপোনালোকক লগ পাম অন্য টিভিত বাই বাই।